পরিবেশ বর্তমান সময়তো বিৰাজ কৰি আছে, কিয়নো আৰক্ষীৰ ইখনৰ পিছত সিখন বাহন ঘূৰি ফুৰিছে। গতিকে সেই দৃশ্যসমূহ দেখি ইয়াৰ স্থানীয় যিসকল লোক আছে, দিছপুৰ লালকিটৰ যিসকল লোক আছে, সেই লোকসকল আতংকিত হৈ আছে। কিন্তু এই মুহূৰ্তত এটাই ক'ব পাৰো যে ইতিমধ্যে অভিযান আৰম্ভ কৰিবলৈ তেওঁলোকে যুঁজা চলাইছে। কিন্তু ধন্যবাদ জনাইছো আমাক এই অনুসন্ধান সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে। আৰু ইতিমধ্যে অসীমে জনাইছে যে যুদ্ধকালীন তৎপৰতাৰে দিছপুৰ লাচকেটত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। মাজুলীত পুনৰ ব্ৰহ্মপুত্ৰত ফেৰী আবদ্ধ হৈ পৰিছে। দুঘণ্টা ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰিল এম ভি ইন্দ্ৰদাবৰ ফেৰীখন। এছ ডি আৰ এফৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে ফেৰীত থকা সকলো যাত্ৰীক। শুকুৰবাৰৰ পৰা বন্ধ হৈ থাকিব ফেৰীৰ চলাচল। জলপৃষ্ঠ হ্ৰাস পোৱাত ফেৰীৰ চলাচলত সমস্যা আহি পৰিছে আৰু যাৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই কথা জানিবলৈ দিছে। যাত্ৰী যাতায়াতৰ বাবে নাৱৰ ব্যৱস্থা কৰিছে জল পৰিবহণ বিভাগে। আমাৰ নিমাতীৰ পৰা আহিছিলে 12:15 আহিছে নেকি, নাওখন আহিছিলে এইপাৰৰ পৰা। আহোঁতে আমাৰ বালি পানী বাম হৈ বালি শ্বৰ্ট লাগিলে, লগাৰ পাছত নাওখন এইফালে পাৰ হ'ব নোৱাৰিলে। আমাৰ মাজুলী ফালে নাওখন লগা নাওখন এৰুৱাই পেলাই আকৌ উজাই গুচি গৈছে, গৈ ৰাখি থৈছেগৈ। এতিয়া বৰ্তমান আমাৰ ছিংগল বোট গৈছে, গৈ পেলাই সেই মানুহখিনিক উদ্ধাৰ কৰি তাৰপৰা লৈ আহিব। জাহাজ বৰ্তমান এতিয়া আমাৰ জনামতে সিফালৰ পৰা জনাইছে অলপ, জাহাজকেইখন আমাৰ কালিলৈ পৰা বন্ধ থাকিব। ছিংগল বোৰ্ডো সেই মাটিত চুচৰি চুচৰি বালিতে আহিছে বুলি কৈছে। গতিকে ছিংগল বোৰ্ডেই আৰু পৰ্যায়ক্ৰমে ছিংগল বোৰ্ডেই আমাৰ চলাচল হৈ থাকিব কেইদিনমানৰ কাৰণে, যদি লাইনটো ক্লিয়াৰ নহ'লৈকে। বৰ্তমান উদ্ধাৰ কৰিবলৈ গৈছে বৰ্তমান এতিয়া নাও, আমাৰ ছিংগল বোৰ্ড এখন গৈছে উদ্ধাৰ কৰিবলৈ। এই নাও ওচৰ পালেগৈ এতিয়া, আৰু আধা ঘণ্টা ভিতৰত মানুহখিনি আমি বামলৈ অনা ব্যৱস্থা হৈ যাব। বৰক্ষেত্ৰী কুঁহিয়াবাৰীত অঘটন, বজ্ৰ পৰি দুই ভাতৃৰ কৰুত মৃত্যু হৈছে। মৰাপাত এৰাই থকা সময়তে সংঘটিত হৈছে এই ঘটনা। ব্ৰহ্মপুত্ৰৰ পানীৰ পৰা মৃতদেহ দুটা উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে। দুই ভাতৃৰ মৃত্যুত অঞ্চলটোত পৰিছে গভীৰ শোকৰ ছাঁ। বজ্ৰ পৰি মৃত্যু হৈছে দুজনকৈ ভাতৃৰ। তেওঁলোকে মৰাপাত এৰাই আছিল ব্ৰহ্মপুত্ৰৰ পাৰত আৰু তেনে সময়তে বজ্ৰপাত হৈছিল আৰু যাৰ বাবে তেওঁলোকে মৃত্যু সাৱটিবলগীয়া হৈছে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰৰ পানীৰ পৰা উদ্ধাৰ কৰিছে দুয়োজন ভাতৃক। সাম্প্ৰতিক সময়ত নেটৱৰ্ক যোগানৰ ক্ষেত্ৰত নিজকে শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবলৈ প্ৰতিটো প্ৰতিষ্ঠানৰ মাজত চলি থাকে অঘোষিত প্ৰতিযোগিতা। এই প্ৰতিযোগিতাৰ শীৰ্ষত স্থান লাভ কৰিছে ৰিলায়েন্স জিঅ'ই। দেশৰ মোবাইল নেটৱৰ্ক যোগান ধৰা প্ৰতিষ্ঠানৰ শীৰ্ষত ৰিলায়েন্স জিঅ'ৰ নাম। দেশত মোবাইল নেটৱৰ্ক যোগান ধৰা প্ৰতিষ্ঠানৰ শীৰ্ষত কোন? রিলায়েন্স জিও, বিএসএনএল, এয়ারটেল নে ভোডাফোন আইডিয়া? গ্রাম্য আর প্রত্যন্ত অঞ্চলত কার সবাতুক বেশি ইন্টারনেট স্পীড? বর্তমান ডিজিটাল যুগত প্রতিটি ক্ষেত্রতে ইন্টারনেট অতি জরুরি। এই জগতখনত খোজ দিয়া প্ৰতিটো কোম্পানীৰে নিজকে শ্ৰেষ্ঠ খোজোৱাৰ এক অঘোষিত প্ৰতিযোগিতা চলি থাকে। কিন্তু বিজ্ঞাপনৰ জগতখনৰ বাহিৰে বাস্তৱত কাৰ শক্তি কিমান, তাৰহে আজি সমীক্ষা হ'ব। টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াৰ পৰা নৱেম্বৰ 2023লৈকে পোৱা তথ্য অনুসৰি ব্ৰডবেণ্ড ইণ্টাৰনেটৰ মাৰ্কেট শ্বেয়াৰৰ শীৰ্ষত আছে ৰিলায়েন্স জিঅ'। 51.97% গ্ৰাহকৰে জিঅ' এই শিৰোনামৰ শীৰ্ষত থকাৰ বিপৰীতে মাত্ৰ 2.75% গ্ৰাহকৰে একেবাৰে তলত অৱস্থান কৰিছে বি এছ এন এলে। ঠিক একেদৰে এক্টিভ ৱায়াৰলেছ ছাবস্ক্ৰাইবাৰ্ছৰ সংখ্যাৰে জিঅ'ই 92.87% স্পৰ্শ কৰাৰ বিপৰীতে বি এছ এন এলে স্পৰ্শ কৰিছে কেৱল 53.28%। ৱায়াৰলেছ ছাবস্ক্ৰাইবাৰৰ মাৰ্কেট শ্বেয়াৰত 39.49% জিঅ' শীৰ্ষত থকাৰ বিপৰীতে মাত্ৰ 7.98% বি এছ এন এল আছে একেবাৰে তলত। উল্লেখযোগ্য যে যি সময়ত 5G ইণ্টাৰনেট স্পীডেৰে দেশৰ বাকী টেলিকম কোম্পানীবোৰে সেৱা আগবঢ়াই আছে, সেই সময়ত কেৱলমাত্ৰ 4G স্পীডেৰে এই বিশাল সাম্ৰাজ্যখনত যুঁজিবলৈ চেষ্টা কৰিছে বি এছ এন এলে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰবাৰ চাওঁ আহক নিউজ হেডলাইন্স। হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি। পঢ়িব অসম, বাঢ়িব অসম।
বোমা বিচাৰি নিশাও বিভিন্ন ঠাইত অভিযান আৰক্ষীৰ লাষ্ট কেটত এটা ঘৰৰ পৰা নিৰাপদ স্থানলৈ পঠিয়ালে চল্লিশ জনৰ অধিক শ্ৰমিকক গুৱাহাটীৰ গান্ধী মণ্ডপ আৰু পাণবজাৰকে ধৰি লখিমপুৰ শিৱসাগৰ নগাঁও আৰু নলবাৰীত বোমা উদ্ধাৰ লখিমপুৰত টি এন টি উদ্ধাৰ হোৱা বুলি মন্তব্য আৰক্ষী অধীক্ষক রাজ্যের বিভিন্ন ঠাইত আলফা স্বাধীনতা বোমা সংস্থাপনের পিছতে প্রতিক্রিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিনিয়োগের পরিবেশ নোহা কাম নকরবলে পরেশ বড়ুয়ার অনুরোধ আলোচনার মাজেরে সমস্যা সমাধানের আলফা স্বাধীনতার সেনাধ্যক্ষ পরেশ বড়ুয়াক আহ্বান মুখ্যমন্ত্রী শান্তির পরিবেশ বিনষ্ট করার চেষ্টা করেছে আলফা স্বাধীনে স্বাধীনতা দিবসের দিন রাজ্যের বিভিন্ন স্থানত বোমা সংস্থাপনক লৈ এই মন্তব্য আরক্ষী সঞ্চালক প্রধান জি পি সিকর রসায়ন পরীক্ষার পাছতে সবিশেষ কব পৰা যাব বলে মন্তব্য সি পি দিগন্ত বৰাৰ 2047 চনত পূর্ণ হব বিকশিত ভারতের স্বপ্ন অর্থনৈতিক ব্যবস্থার নতুন মন্ত্রত পরিণত ভোকেল ফর লোকেল 78 সংখ্যক স্বাধীনতা দিবসত দিল্লির লালকিল্লাত একেরাহে একাদশবারের বাবে পতাকা উত্তোলন করে এই মন্তব্য প্রধানমন্ত্রী নরেন্দ্র মোদী অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ শক্তিশালী চৰকাৰ নাথাকিলে বিপদত পৰিব খিলঞ্জীয়া খানাপাৰাত কেন্দ্ৰীয় অনুষ্ঠানত জাতীয় পতাকা উত্তোলন কৰি দিয়া ভাষণত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পিতৃ মাতৃ সেৱাৰ বাবে বেচৰকাৰী কৰ্মচাৰীক 5 দিনৰ বিশেষ ছুটি দিয়াৰ আহ্বান ৱাঘা সীমান্তত ভাৰতীয় সেনাৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন ভাৰত পাকৰ সীমান্তত তিনিৰঙী পতাকাৰ ৰঙীন সমাহাৰ নানাৰঙী অনুষ্ঠানত উজলিল বাঘা বর্ডার সাংস্কৃতিক অনুষ্ঠানের আয়োজন ধারাবাহিক প্রতিবাদের মাজতে রাষ্ট্রীয় শোক দিবস পালনের বঞ্চিত হল বাংলাদেশ প্রতি বছরে 15 আগস্টের দিন রাষ্ট্রীয় শোক দিবস পালন করে আসছিল দেশ বাংলাদেশের জাতির পিতা শেখ মুজিবুর রহমানক শ্রদ্ধাও নজনালে বাংলাদেশবাসী ব্রহ্মপুত্র জলপৃষ্ঠ হ্রাস পাবে মাজুলীত আবদ্ধ এম পি ইন্দ্র নামের ফেরি এস ডি আর এফর তৎপরতা ফেরিত থাকা যাত্রীসল উদ্ধার জলপৃষ্ঠ হ্রাস পাত শুকুরবার বন্ধ থাকিব ফেরি চলাচল যাত্রীর যাতায়াতের নাওয়ার ব্যবস্থা জল পরিবহন বিভাগ জুনার সিমেন্ট চাপরিত খাদ্য বিষক্রিয়া শিশু গর্ভবতী মহিলাসহ শতাধিক লোক অসুস্থ মাধব মন্দিরত মা প্রসাদ খোৱাৰ পাছতে পেট চলা বমি আর জ্বরত ভুগিছে আক্রান্ত লোক সংকটজনক অবস্থাত কেইবাজনো লোকক চিলাপথার আর ধেমাজিলৈ প্রেরণ কলকাতার চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্রতিবাদ প্রতিবাদের মাজতে আর জি কর চিকিৎসা মহাবিদ্যালয়ের সা সামগ্রী ভাগি লণ্ডভণ্ড দুর্বৃত্তর গবেষক ছাত্রীর মৃত্যুর ন্যায় বিচারি রাজপথত প্রতিবাদী মহিলা চিকিৎসকর ন্যায় আর নিরাপত্তা প্রদানের দাবিত অসমতো উত্তাল প্রতিবাদ হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়ব বাড়ব সামগুৰিত ভয়ংকৰ অগ্নিকাণ্ড সামগুৰিৰ বৰ মাবিলৰ শহীদুল ইছলাম নামৰ এজনৰ ঘৰত সংঘটিত হৈছে এই অগ্নিকাণ্ডটো ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডটো সূত্ৰপাত হোৱা বুলি জানিবলৈ দিছে প্ৰত্যক্ষদৰ্শীয়ে অগ্নিকাণ্ডৰ ফলত ঘৰখনৰ 2 লক্ষাধিক টকাৰ সা সামগ্ৰী আৰু আচবাব ভস্মীভূত হৈছে ঘটনাস্থলীত অগ্নি নিৰ্বাপকৰ দল উপস্থিত হৈ ৰাইজৰ সহযোগত জুই নুমাবলৈ সক্ষম হয় এয়া সামগ্ৰীৰ দৃশ্য ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ পাছতেই এই ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে নিমিষতে জুইৰ লেলিখান শিখাই সমগ্ৰ অঞ্চলটো চানি ধৰিছে হোৱা ধোৱা লাগিছে ঘটনাস্থলীত এজন লোকৰ বাসগৃহৰ প্ৰায় 2 লক্ষাধিক টকাৰ সা সামগ্ৰী জ্বলি ভস্মীভূত হৈছে এই অগ্নিকাণ্ডত জুনার সিমেন্ট চাপরিত খাদ্যত বিষক্রিয়া হয়ে অসুস্থ হয়েছে গর্ভবতী মহিলাসহ শিশু অসুস্থ হয়ে পড়েছে প্রায় 100 জন লোক বাথৌ মন্দিরত মা প্রসাদ খোৱাৰ পাছতে এই ঘটনা সংঘটিত হয়েছে পেট চলা বমি আর জ্বরত ভুগিছে আক্রান্ত লোকসকলে আক্রান্তসকলক ডেকাপাম প্রাথমিক চিকিৎসালয়ত ভর্তি করা হয় সংকটজনক অবস্থাত চিলাপথার আর ধেমাজিলে প্রেরণ করা হয়েছে কেইবাজনো লোকক আক্রান্তর সংখ্যা ক্রমে বৃদ্ধি পাওয়ার আশঙ্কা প্রকাশ করা হয়েছে উল্লেখ্য যে 13 আগস্টতে সংঘটিত হয়েছিল এই ঘটনা কিন্তু বৃদ্ধি পায়ে আছে আক্রান্তর সংখ্যা বিশেষকে আমার ইয়াত আজি যেহেতু ফুড পয়জনিংয়ের কেস হয়েছে বিশেষকে আমার ইয়াত মহিলাসমূহ বেশি হয়েছে এই সিমেন্ট চাপরি আঞ্চলিক বাথ মন্দির যা মঙ্গলবারে বাথ পূজা করেছিল তারপর বুটমা সেবন করার পিছরপা আমি হওয়া বলে আমি এতালেক গম পাইছো প্রথমতে আমি বিশেষকে আমি কব লাগিব যে ইয়ার আমার রাইজে বহুত আমার সহায় সহযোগিতা করলে আজি রাতেপা আমাক জনার পিছত আমি ডেকাপাম স্বাস্থ্য কেন্দ্রেরপা আমি মেডিকেল টিম আহি ইয়াতে সিমেন্ট চাপরি নিউ পি এস সি মেডিকেল টিমের লগত আমি সহযোগ করে আমি এটা বর্তমানে 78 গৰাকী আমি ট্রিটমেন্ট করে আছো তারে মহিলা এগৰাকী
আমার প্রেগনেন্ট হয় আর পাঁচ বছরিয়া তলর শিশু আমার ছয়গাকে আছে বর্তমানলকে আমার চারিজন আমার অল্প সিরিয়াস হওয়ার কারণে আমি হায়ার সেন্টারলে রেফার করা আমি ভাবি আছো এতালেক এটা বর্তমান স্টেবলে হয়ে আছে বাকি কি বাকি যিমান কিজন আহিছে আর আশা করছো আমি আমার রাইজে আমার সহায় সহযোগ করব এইটোরতে। সোনাপুরত অচিনাক্ত পুরুষের মৃতদেহ উদ্ধার, ডিগার দলকর সমীপত উদ্ধার হয়েছে মৃতদেহ, ঘাইপথর ডিভাইডারের মাজত পড়ে আছিল মৃতদেহ, প্রত্যক্ষদর্শীর খবরের ভিত্তিত ঘটনাস্থলীত উপস্থিত হয়েছে আরক্ষী, মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ করেছে আরক্ষী, এজন লোকের মৃত্যু সাবটি লৈছে কিন্তু সেই লোকজনে কেনেদরে মৃত্যু সাবটি লৈছে সেই সন্দর্ভত সবিশেষ জানিব পৰা হোৱা নাই, কোনো লোকে রাজপথের মাজত পেলায় থৈ যোৱাৰ সন্দেহ প্রকাশ করা হয়েছে মৃতদেহ, কিয়নো ডিভাইডারের মাজত পড়ে থাকা অবস্থাত উদ্ধার হয়েছে অচিনাক্ত পুরুষজন। এটো মানে ভিগাৰী হেন লাগিছে আৰু ভিগাৰী বুলি ধৰিছোঁ আমি কি কি বিস্কি চিস্কি আছিলে পানী চানী আছিলে ইয়াতে আৰু বেলেগ একো নাই ইয়াতে আৰু আপোনাৰ কি কয় আৰু মানে এনেই মাৰ্ডাৰ হ'ব মাৰ্ডাৰ নহয় এইটো এনেই জখম চখম কিবা জখম চখম একো নাই। আঠসত্তর সংখ্যক স্বাধীনতা দিবস উপলক্ষে দিল্লির লালকিল্লাত ক্রমাগতভাবে একাদশ বারের পতাকা উত্তোলন করলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশের স্বাভিমান জাতীয় পতাকা উত্তোলন করে স্বাধীনতা আন্দোলনের শহীদক স্মরণ করলে প্রধানমন্ত্রী মোদীয়ে স্বাধীনতা দিবসের ভাষণত মোদীর মুখত উত্তর পূর্বাঞ্চলের প্রসঙ্গ শুনবলে পাওয়া গেল। একাদশ বারের পতাকা উত্তোলন প্রধানমন্ত্রী নরেন্দ্র মোদীর দেশের আঠাত্তর সংখ্যক স্বাধীনতা দিবসত পতাকা উত্তোলন করিয়েই স্বাধীনতা আন্দোলনের শহীদক স্মরণ প্রধানমন্ত্রী মোদীর। আজ ও শুভ ঘড়ি হ্যাঁ দেশকে লিয়ে মর মিটনে বালে দেশ কি আজাদি কে লিয়ে আপনা জীবন সমর্পিত করনে বালে অনগিনত আজাদী কে দিবানো কো নমন করনে কা এ পর্ব হয়। রাজধানী নতুন দিল্লীত স্বাধীনতা দিবস উপলক্ষে অনুষ্ঠিত হয় বর্ণিল আর বর্ণাঢ্য কার্যসূচী। পতাকা উত্তোলন করে লালকিলার পরা দেশবাসী সম্বোধন প্রধানমন্ত্রী নরেন্দ্র মোদীর। ভারত মাতা কি ভারত মাতা কি কলকাতার ধর্ষণকাণ্ডক লৈ দেশজুড়ি তীব্র প্রতিবাদ চলি থকার মাজতে স্বাধীনতা দিবসের দিনটোতে ধর্ষণকারীর বিরুদ্ধে খরব প্রধানমন্ত্রী মোদী। প্রধানমন্ত্রী মোদীয়ে কলে ধর্ষণকারীক কঠোরের পর কঠোর শাস্তি দিয়া হব, মহিলার উপর চলা নির্যাতন কঠোর হাতেরে দমন করা হব বলে মন্তব্য প্রধানমন্ত্রী মোদীর। ধর্ষণকারীর কঠোর শাস্তির বাতরি বহুলভাবে প্রচার নহয় বলে মন্তব্য প্রধানমন্ত্রীগীর। हमारी माताओं बहनों बेटियों के प्रति जो अत्याचार हो रहे हैं उसके प्रति देश का आक्रोश है, जन सामान्य का आक्रोश है। इस आक्रोश को मैं महसूस कर रहा हूं, इसको देश को समाज को हमारी राज्य सरकारों को गंभीरता से लेना होगा। महिलाओं के विरुद्ध अपराधों की জল্দ সে জল্দ যাঁচ হো, রাক্ষসী কৃত্য করনে ওয়ালো কো জল্দ সে জল্দ কড়ি সজা হো। ইফালে বাংলাদেশের শেহতিয়া পরিস্থিতিক লৈ উৎকণ্ঠিত প্রধানমন্ত্রী নরেন্দ্র মোদী, শীঘ্রে বাংলাদেশলৈ শান্তি ঘুরি অহাতো কামনা করছো বলেও মন্তব্য করে প্রধানমন্ত্রীয়ে। বাংলাদেশের বিকাশের যাত্রাত ভারতের সদায় শুভেচ্ছা থাকিব বলে কলে প্রধানমন্ত্রী মোদীয়ে। বাংলাদেশ মে জো কুছ ভি হুয়া হ্যায় उसको लेकर पड़ोसी देश के नाते चिंता होना मैं इसको समझ सकता हूं। मैं आशा करता हूं कि वहां पर हालात जल्द ही सामान्य होंगे। ইফালে চাকৰিয়াল মহিলাৰ প্ৰসূতিকালীন ছুটি ১২ সপ্তাহৰ পৰা ১৬ সপ্তাহলৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত। বিজেপি সরকারে নারীর সন্মান সংবেদনশীল সিদ্ধান্তর মাতৃর সন্তানক লো সিদ্ধান্ত লয়।
শিশুক মানসম্পন্ন নাগরিক গঢ়ার ক্ষেত্রতো সিদ্ধান্ত লয় বিজেপিয়ে। ওয়ার্কিং উমেন কে লিয়ে পেইড ম্যাটারনিটি লিভ 12 হপ্তে সে বড়া করকে 26 হপ্তে কর দিতে হ্যায়। তব সিরফ নারী কা সম্মান হি করতে ইতনা নহিং হ্যায়, নারী কে প্রতি সংবেদনশীল ভাব সে নির্ণয় করতে ইতনা নহিং, লেকিন উসকে গোদ মে জো বচ্চা পলা হ্যায় না উসকো এক উত্তম নাগরিক বনানে কে লিয়ে মা কি জো জরুরত হ্যায় উসমেঁ সরকার রুকাবট না বনে ইস সংবেদনশীল ভাবনা সে উস নির্ণয় কো হম করতে হ্যায়। চিকিৎসা মহাবিদ্যালয়ৰ আসন বৃদ্ধি কৰাৰ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। নতুনকৈ সৃষ্টি কৰা হ'ব 75,000 মেডিকেল আসন। বিকশিত ভাৰত 2047 হ'ব লাগে স্বাস্থ্য ভাৰত। স্বাস্থ্য ভাৰতৰ বাবে বিজেপিয়ে আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন। আগলে 5 সাল মে মেডিকেল লাইন মে 75,000 নই সিটে বনাই যায়েগি। বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকক লৈও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। 2036 চনত ভাৰতত অলিম্পিক আয়োজন কৰাটো সমগ্ৰ দেশবাসীৰ সপোন বুলি উল্লেখ কৰিলে মোদীয়ে। লগতে উত্তৰ পূবৰ বিকাশক লৈও লালকিলাৰ পৰা প্ৰধানমন্ত্ৰী মোদীৰ গুৰুত্বপূৰ্ণ মন্তব্য। নয়ে সপনে নয়ে সংকল্প আত্যন্তিক পুৰুষাৰ্থ কে সাথ নয়ে লক্ষ্য কো হাসিল কৰনে কে লিয়ে আগে বঢ়েংগে। ऐसा मैं विश्वास के साथ उनको शुभकामनाएं भी देता हूं। आने वाले कुछ दिनों में भारत की एक बहुत बड़ा दस्ता पैरालंपिक के लिए पेरिस जाने के लिए रवाना होगा। मैं मेरे सभी पैरालंपिक खिलाड़ियों को भी हृदय से बहुत बहुत शुभकामनाएं देता हूं। ब्यूरो रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट। ইফালে ৱাঘা সীমান্ততো ভাৰতীয় সেনাই উদযাপন কৰিলে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস। তিনি ৰঙী পতাকাৰ ৰঙীন সমাহাৰেৰে সীমান্তত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হয়। এয়া ভাৰতীয় সেনাই আয়োজন কৰা স্বাধীনতা দিৱসৰ কিছু দৃশ্য। ৱাঘা সীমান্তৰ পৰা ভাৰত পাক সীমান্ত তেনেদৰে ৰঙীন হৈ পৰিল আজিৰ দিনটো। তিনি ৰঙী তিনিটা ৰঙৰ সমাহাৰেৰে এনেদৰে আজি উজ্বলি উঠিল ৱাঘা সীমান্ত। বিভিন্ন সাংস্কৃতিক অনুষ্ঠান দেখিবলৈ লগতে সেনার মার্চ পাষ্টটো আছেই। সেনার মার্চ পাষ্টৰ সমান্তৰালভাৱে এনেদৰে বিভিন্ন জাতি জনগোষ্ঠীৰ যি সাংস্কৃতিক সমাহাৰ, সেই সাংস্কৃতিক সমাহাৰ ঘটা পৰিলক্ষিত হ'ল। গুৱাহাটীৰ খানাপাৰা খেলপথাৰত আয়োজিত স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। স্বাধীনতা দিৱসত পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰীয়ে ৰাজ্যবাসীক উদ্দেশ্যি দিলে উদাত্ত ভাষণ। আজি স্বদেশে উৰিল ত্ৰিৰংগা, স্বাধীনতাৰ ৰং বিচাৰি ওলাই আহিল সকলো। খানাপাৰাত ৰাষ্ট্ৰীয় পতাকা উৰুৱালে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ বিশাল আয়োজনীয়া। চৌদিশে আৰক্ষী, অৰ্ধসামৰিক বাহিনীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা। স্বাধীনতা দিৱসৰ কাৰ্যসূচীত সাধাৰণ নাগৰিকৰ প্ৰৱেশত নিশ্চিত্ৰ তালাচী ব্যৱস্থা। ৰাজ্যৰ আৰক্ষী বিভাগ, চৰকাৰী বিষয়া আমোলাৰে ভৰি পৰিছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ বাকৰি। মুখ্য অতিথিৰ ৰূপত এয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীয়ে উত্তোলন কৰিলে স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা। আকাশমাৰ্গৰ পৰা হেলিকপ্টাৰেৰে পুষ্পবৃষ্টিৰ নান্দনিক দৃশ্য।
স্বাধীনতা দিবসৰ এই কাৰ্যসূচীতে মুখ্যমন্ত্ৰী তথা এই অনুষ্ঠানত অংশ লোৱা অতিথিক অভিবাদন জনাই অংশ ললে 19টাকৈ প্লাটুনে। স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰীয়ে দিলে উদাত্ত ভাষণ। স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ অসমৰ 7খন ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা, মানস, ডিব্ৰু চৈখোৱা, ওৰাং, ৰাইমনা, দিহিং পাটকাই আৰু নামেৰীৰ লগত অসমৰ 8ম ৰাষ্ট্ৰীয় উদ্যান হিচাপে বিটিএডিৰ চিকনাজাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। অসমৰ বেচৰকাৰী খণ্ডৰ স্বত্বাধিকাৰসকলকো মই আহ্বান জনাম যে আপোনালোকেও আপোনালোকৰ প্ৰতিষ্ঠানত কাম কৰা প্ৰতিজন কৰ্মচাৰীক 6, 7, 8, 9, 10 শুক্ৰ, শনি, ৰবি, বুধ, বৃহস্পতি এই 5টা দিন আপোনালোকে ছুটি দিবৰ বাবে চেষ্টা কৰক, যাতে আমি সকলোৱে মিলি পিতৃ মাতৃৰ ওচৰলৈ পুনৰ উভতি যাব পাৰোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত দীপাংকৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ। বুধবাৰে নিশা আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ সা সামগ্ৰী ভাঙি লণ্ডভণ্ড কৰে প্ৰতিবাদকাৰীয়ে। গৱেষক ছাত্ৰীৰ মৃত্যুৰ ন্যায় বিচাৰি ৰাজপথত প্ৰতিবাদী মহিলা। এই প্ৰতিবেদন আগবঢ়া এতিয়াৰ বাতৰিৰ পৰা মই পূবালী শৰ্মাই বিদায় লৈছো। ধন্যবাদ, শুভৰাত্ৰি। কলকাতাৰ মহিলা চিকিৎসকৰ জঘন্য ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে দেশজুৰি ক্ষোভৰ উদগিৰণ। কৰ্তব্যৰত অৱস্থাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰাৰ শিহৰণকাৰী ঘটনাৰ পিছতে ন্যায় আৰু নিৰাপত্তাৰ দাবীত অব্যাহত আছে আন্দোলন। এইবাৰ দেশজুৰি চলিল নিশাৰ স্বাধীনতা পুনৰ উদ্ধাৰৰ আন্দোলন। নৈশ মহিলা চিকিৎসকৰ সুৰক্ষাৰ দাবীত দেশজুৰি বুধবাৰে মাজ নিশা ৰিক্লেইম দ্য নাইট শ্লোগানেৰে প্ৰতিবাদত নামিল সমগ্ৰ দেশৰ যুৱতী মহিলা। সংসদ ধ্বনিৰে দিলে নিশাৰ স্বাধীনতা ৰক্ষাৰ ৰণদুন্দুভি। হাতে হাতে জোৰ লৈ ওলাল মহিলা। মোবাইলৰ ফ্লাছ লাইট জ্বলাই চলিল নিশা ৰক্ষাৰ আন্দোলন। মাজ নিশাৰ ৰাজপথ কঁপি উঠিল প্ৰতিবাদী যুৱতীৰ বজ্ৰ নিনাদেৰে। We urge demand for immediate justice and we want as severe punishment as the accused can get, because these things only few of the cases get highlighted, but this is happening on a everyday basis. If women are not safe anywhere, then we have come here to say that we cannot tolerate the state of affairs, and the governments that are responsible for this cannot be forgiven, whether it is the government of West Bengal which first said that the girl had committed suicide and then tried to protect the head of the hospital, the institution. কলকাতাত বুধবাৰে ৰাজপথত নিশাৰ অধিকাৰ বিচাৰি প্ৰতিবাদত নামিল হাজাৰ হাজাৰ যুৱতী মহিলা। গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ প্ৰতিবাদক সমৰ্থন কৰি ওলাই আহিল হাজাৰ হাজাৰ যুৱতী মহিলা। ৰাজনৈতিক দল মত নিৰ্বিশেষে ওলাই আহিল প্ৰতিবাদকাৰী। কলকাতা মহানগৰীত দেখা গ'ল পূৰ্বে নেদেখা অভূতপূৰ্ব পৰিস্থিতি। মাজনিশা সাব্যস্ত কৰা এই প্ৰতিবাদে সৃষ্টি কৰিলে আলোড়নৰ। 11:55 আৰম্ভ হোৱা প্ৰতিবাদত ভাগ ললে কলকাতা আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ মহিলা যুৱতীয়ে। আমাদের দেশে, আমাদের রাজ্যে একটা মেয়ে হয়ে এটা তো মেনে নেওয়া যায় না, সেই জন্য আজকে আমরা রাস্তায়। হম লোক ডক্টর কে পাস জাতে হ্যায় সেবা কে লিয়ে, আগর ডক্টর কে সাথে এসা হোগা তো হম কহাঁ জায়েঙ্গে, কহাঁ পর জায়েঙ্গে। ইয়ে ব্যবস্থা হ্যায়, ইসকে লিয়ে তো হম লোগো কো প্রোটেস্ট করনা জরুরি হ্যায়, জাস্টিস চাইয়ে হম লোগো কো। জাস্টিস চাই,
রাজপথত নিশার অধিকার বিচারি সাব্যস্ত করার প্রতিবাদত এক প্রকার অচল হয়ে পড়িল কলকাতা মহানগরী। হাতে হাতে মম লৈ মহিলা যুবতী সকলো নিজের সুরক্ষার অধিকার বিচারি করা এই প্রতিবাদ শান্তিপূর্ণ আছিল। মোবাইলের ফ্ল্যাশ লাইট জ্বলায় অভূতপূর্ব পরিবেশের সৃষ্টি করে প্রতিবাদকারী সকলে। ये हम लोग जस्टिस चाहिए, हम लोगों को महिलाओं को जो निरापत्ता चाहिए। ये जो लड़की के साथ हुआ है ये घोरतर अन्याय है, इसके लिए हम लोग सब एक साथ यहाँ पे जमायत हुए हैं। We have already sent a mail to Madam President and now we are revolting here. Other vocalists are in other parts of Kolkata, they are revolting. So I am representing my school, Vocal Memorial Girls School. সমাজের সকল স্তরের মহিলার সুরক্ষা আর ন্যায়ের দাবিত ওলাই অহা এই প্রতিবাদী মিছিল একে সময়তে দেখা গল কলকাতার বিভিন্ন স্থানত। কলকাতার আরজিকর চিকিৎসা মহাবিদ্যালয়ের চৌহদতো সাব্যস্ত করে প্রতিবাদ। শিলিগুড়িতো নিশা জোর লৈ সমদল করে মহিলাসকলে। নাটক নহয় বিচার লাগে স্লোগানের রাজপথ কপাই তোলে প্রতিবাদী মহিলা যুবতীয়ে। কলকাতার শ্যামাবাজার, যাদবপুর, আসানসোল, দুর্গাপুর আদি ঠাইতো নিশা কর্তব্যরত মহিলার নিরাপত্তার দাবিত প্রতিবাদ সাব্যস্ত করে যুবতীসকলে। एक लड़का रात को 2-3 बजे आराम से निकल सकता है, काम से हो या फिर शादी से हो या फिर कुछ भी, हम लोग भी वैसे ही खुलेआम अच्छे से जीना चाहते हैं, दैट्स इट, और कुछ नहीं। एक्चुअली सब लोग समझते हैं, पुलिस से लेके हर कोई समझता है, रात सिर्फ पुरुष लोगों का ही होता है, महिला लोगों का नहीं होता है। महिला लोगों का भी हमारा भी रात है, ठीक है, हमारा हर टाइम हमारा है। কেবল কলকাতায় নহয় দেশের আন আন প্রান্ততো প্রতিবাদ সাব্যস্ত করে যুবতী মহিলাসকলে। কলকাতার আরজিকর চিকিৎসা মহাবিদ্যালয়ত এগারী চিকিৎসকক ধর্ষণ করে হত্যা করেছিল চিকিৎসালয়খনের নিরাপত্তার দায়িত্ব থাকা পশ্চিমবঙ্গ আরক্ষীর এজন স্বেচ্ছাসেবকে। রিক্লেম দ্য নাইট শীর্ষক সোশিয়াল মিডিয়া যোগে করা কেম্পেইনিংর পাছতে বুধবারে ব্যাপক প্রতিবাদ গড়ি তুলিবলৈ সক্ষম হয় মহিলা তথা যুবতীসকলে। Everyone should protest about this. We want justice and we want us to be safe every day, every night. Why will women face these kinds of problems every night? We want justice and hum log chahte hai ki hum log जैसे के स्वाधीनता के अधिक राइट है, ह्यूमन राइट है, वो ह्यूमन मतलब सबके लिए एक होना चाहिए। कोलकाता चिकित्सक और धर्षण हत्याकांडक लय उत्ताल कटन विश्वविद्यालय चौहद। हाते हाते मोमबाती लय प्रतिबाद कटन महाविद्यालय छात्र छात्री। आसनी नहय नारीर बाबे सुरक्षा निश्चितकरणर दाबी प्रतिबादकारी। জঘন্য ধর্ষণ কাণ্ডক লৈ বোকা ছটিওয়ার রাজনীতি নকৰিবলৈ সকিয়ালে প্রতিবাদকারী। ইফালে গুৱাহাটী এইমছত মৌন প্রতিবাদত নামিল চিকিৎসা বিজ্ঞানের ছাত্র ছাত্রী সকল। দোষীক দৃষ্টান্তমূলক শাস্তির দাবিত মমবাতি জ্বলাই সাব্যস্ত করে প্রতিবাদ। এইমছর কার্যবাহী সঞ্চালক অশোক পুরাণিককে ধরে শতাধিক চিকিৎসক আর ছাত্র ছাত্রী অংশগ্রহণ করে এই মৌন প্রতিবাদত। एक ब्रूटल तरीके से असॉल्ट हुआ, उस पर रेप हुआ और मर्डर हुआ, अभी तक की रिपोर्ट यही कहती है और इसके बारे में जांच जारी है, सीबीआई ने भी इस केस को लिया है। सवाल इस बात का नहीं है, सवाल इस बात का है कि जिन्हें हम मंदिर समझते हैं, जिन्हें हम अस्पताल, जिसको एक मंदिर का दर्जा दिया जाता है और वहाँ पर काम करने वाले लोग सुरक्षित नहीं हैं, तो हम एक कैसे सोसाइटी पर जी रहे हैं। কলকাতার চিকিৎসকর ধর্ষণ কাণ্ডর প্রতিবাদ জনায় মাজনিশা করিমগঞ্জত ওলাই আহিল মহিলাসকল। হাতত মম লৈ করিমগঞ্জর রাজপথত মহিলার মৌন সমদল। যুবতী, বিবাহিত, বৃদ্ধাসহ হাতত প্লেকার্ড লৈ মহিলাসকলে শহরের রাজপথত কলকাতার চিকিৎসকর ধর্ষণ হত্যার তীব্র প্রতিবাদ জনায়। করিমগঞ্জ শহরের নেতাজির প্রতিমূর্তির তলত মম জ্বলাই শঙ্খধ্বনি দিয়ে মহিলাসকলে। As a woman, I am surrounded by a lot of people now, but I don't feel safe yet. क्योंकि जो भी घटनाएं होती है हमारे साथ, पता नहीं क्यों
बहुत इजीली नज़रअंदाज कर दी जाती है। अभी जो कोलकाता में जो वेस्ट बंगाल में जो हुआ है अभी अभी हाल ही में, दिस इज रिडिकुलस। ब्यूरो रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट। ছাত্রগণৰ এই পালমৰা মন্তব্যই প্ৰশাসনৰ সদিচ্ছা উদঙাই দিছে। পাহাৰৰ পানী নামনিলৈ নামি আহিব, মেঘালয়ৰ পানী নামনিলৈ বোৱাই নিয়াৰ কোনো ব্যৱস্থা নাই, যাৰ বাবে মহানগৰীত বৃদ্ধি হৈছে কৃত্ৰিম বান সমস্যা। ফ্লাড ফ্ৰী মিছনৰ মেঘালয়ৰ পানীক লৈ নাছিল কোনো পৰিকল্পনা। এই পালমৰা মন্তব্য কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত ছাত্রবানৰ। গুৱাহাটী টাউনত নোসোমাওকে আমি চিধা কেনেকৈ লৈ যাব পাৰিম তাৰ ওপৰত চিন্তা চলি আছে। এতিয়ালৈকে আইডেণ্টিফাই কৰা হ'ল যে গুৱাহাটীত পানী কিমান দিলে, ক'ৰ পৰা পানী আহে? নাই, এইটো এতিয়া মেপিং চলি আছে। নেচেক আৰু আমাৰ স্পেচ টেকনলজি চেণ্টাৰবিলাক ইয়াতে জড়িত হৈছে।